ये मैच जीत चुके हैं, बहुत बढ़िया जीत यहाँ पर जी। और यहाँ पर इसी के साथ चैंपियन टीम बाबा टू एम প্রথম কোয়ার্টার ফাইনাল ম্যাচ যেটা অনুষ্ঠিত হব গৈ আছে और बस थोड़े ही देर बाद दूसरा क्वार्टर फाइनल मैच शुरू होने जा रहा है। यहाँ पर दर्शक खसाखस भरा हुआ पूरे ग्राउंड पे। और सेकंड क्वार्टर फाइनल मैच से दिया स्टार्ट हो गया से मोलो का से सिगुड़ा कमेंटेटर अभी कमेंट्री करिए। क्या बेहतरीन कैच पकड़ा है यहाँ पर, बेहतरीन टाइम सामने की तरफ। मैं फील्डर का नाम जानना चाहूंगा यहाँ पर, नाम क्या है फील्डर का? मुन्ना। बेहतरीन कैच पकड़ा है यहाँ पर मुन्ना ने, क्या टाइप था सामने की तरफ। याद है पिछले मैच में हैट्रिक लेने वाले नागू? जी हाँ बिल्कुल याद आ गया मुझे भी। काफी रोमांचक मैच होगा ये, बाबा टू एम वर्सेस बिजनेस इलेवन लिम्बो सेकंड क्वार्टर फाइनल मैच आज का। थर्ड क्वार्टर फाइनल चलिए से वर्तमान ये उड़ाया है शांकु, बहुत बड़ा लंबा छक्का। हेलो बेबी बल्लेबाज है गगन, वो कहां है नीचे फील्डर सीधा हाथों में इसे मिस नो मिस, इसकी उम्मीद रही थी वही। इनी कौन खेल है कोचे এতিয়া লাস্ট কোয়ার্টার ফাইনাল, ইয়ার পাছত সেমি ফাইনাল হবো। এয়া আমার রিসেন্টলি জিকি আহিলে জামুগুড়ি আর ডি এক্স সেমি ফাইনালিস্ট জাস্ট জিকিছে। আর এটা আছে আমার খেল টস করব কইছে শুরু হতে বলা হ্যাঁ। এয়া জামুগুড়ি সিনিয়র্স ভার্সেস আঠাবাড়ি ইলেভেন, জামুগুড়ি সিনিয়র ভার্সেস আঠাবাড়ি ইলেভেন কে বিচ চৌথা কোয়ার্টার ফাইনাল। এটো হইছে উইনার যোনে জিকিব ফাইনাল, তেওঁৰ ৰানাৰ্ছ আপ ট্ৰফি হ'ল এইটো। এয়া হৈছে মেন অফ দ্য ছিৰিজ, এয়া হৈছে মেন অফ দ্য মেচ, আৰু এয়া হৈছে বেষ্ট বৌলাৰ। এই পাঁচটা ট্ৰফি উইথ শ্বেক এয়া ৰানাৰ্ছ আপৰ এনেকৈ বনোৱা হৈছে। আৰু উইনাৰৰ কাৰণে এনেকৈ বনোৱা হৈছে ট্ৰফি উইথ কেচ। এতিয়া প্ৰথমখন ছেমি ফাইনেল মেচ অনুষ্ঠিত হ'ব, ইয়াৰ পাছে পাছে দ্বিতীয়খন ছেমি ফাইনেল, তাৰ পাছতেই ফাইনেল খেলখন হ'ব। গতিকে আপোনালোকে এনজয় কৰক আৰু মোৰ লগতে যিমানখিনি দেখুৱাব দেখুৱাই আছোঁ, যিহেতু স্ক'ৰো কৰি কাটিব লগা হৈছে কমেণ্ট্ৰি কৰি আছোঁ, গতিকে অকণমান অসুবিধা হৈ আছে মোৰ ব্লগ কণ্টিনিউ কৰি কৰাত। সেইকাৰণে এই ব্লগটো অকণমান খেলি মেলিও হ'ব পাৰে, মই ভালকৈ চুটো ল'ব পাৰোঁ, মাজতে এখন খেলো পৰিলে, গতিকে সেইকাৰণে বাকী যিয়ে নহওক আৰু দেখুৱাব যিমানখিনি পাৰোঁ চেষ্টা কৰিম, উপভোগ কৰি থাকক এনজয় কৰি থাকক মোৰ লগত। তো এতিয়া আমাৰ ফাইনেল চূড়ান্ত মেচখন হ'ব গৈ আছে, ইয়াৰ মুখৰ আগত গ্ৰাউণ্ড মোৰ দুখন ছেমি ফাইনেল, দুখন ছেমি ফাইনেল শেষ হৈছে জাষ্ট, আৰু এতিয়া ফাইনেল খেল হ'ব। অকণমান ব্যস্ততাৰ কাৰণে মই ছেমি ফাইনেল মেচখিনি ভালকৈ দেখুৱাব নোৱাৰিলোঁ, তাৰ কাৰণে মই দুখিত, কিন্তু ফাইনেল মেচখন মই দেখুৱাম, যেনেকৈ নহওক মই দেখুৱাম। মই কমেণ্ট্ৰি কৰি আছোঁ, ইফালে ইফালে ঘূৰি আছোঁ, তো সেইকাৰণে অকণমান অসুবিধা পাই আছোঁ। যিয়ে নহওক এতিয়া লাইন আপ কৰা হ'ব, গোটেই খেলুৱৈখিনি আহিব, আৰু আমাৰ বিজনেছ ইলেভেন বিজু টীমৰ অনাৰ ফাইনেলত, আৰু এইফালে আছে বৰুৱাদা, ক'ত গ'ল বৰুৱাদা এইফালে আহক, এইফালে আছে বৰুৱাদা ফাইনেলত গৈছে আকৌ এগেইন, যোৱা বছৰ চেম্পিয়ন আছিলে আৰু এইবাৰো ফাইনেলত গৈছে। আপোনাৰ টীম কেনেকুৱা অনুভৱ? ভাল লাগিছে, কিন্তু মানে যোনটো আকৌ খেলখিনি খেলি ভাল লাগিল, আমাৰ টীমটো জিকি আছে, কিন্তু এটা ফাইনেল বহুত টাফ টীম এটা আছে,
যত মানে মেলেং চেলেং সব আছে, ভাল ভাল প্লেয়াৰ আছে, আমাৰো আছে, কিন্তু এতিয়া আৰু গেমে কবে যি কয় আৰু। যে নহওক যোৱা বছৰ ফাইনেল, যোৱা বছৰ চেম্পিয়ন, মানে লাষ্ট বছৰৰ চেম্পিয়ন টিম, বৰ্ডাৰ টিমটোৱে জিকিছিলে, এইবাৰো হোপ চো কি হয় এতিয়া। মোৰ লগতো ঢুকাইছিলে, তাৰ নামতে মানে মেমৰিতে নামটো দি পেলাই তেওঁ খেলাই আছে খেলখন, আৰু যোৱা বছৰ চেম্পিয়ন হৈছিলে, এইবাৰো ফাইনেলত গৈছে, চাওঁ কি হয়। আৰু এইফালে বিজু আছে, বিজু গ'ল, বিজু এইফালে বিকুল, বিকুলদাও আছে এইফালে, আমাৰ ফাইনেল টিমৰ অনাৰ, দুটা দুটা ফাইনেল, এয়া বিজু, বিজু আৰু বিগুলাৰ টিম, এটা এটা বৰ্ডাৰ টিম, দুটা মুখামুখি সংঘৰ্ষ হ'ব এতিয়া ফাইনেলত, চাওঁ এতিয়া ৰিজাল্ট কি হয়। দুটাই ভাল টিম আৰু ফাইনেল খেলখন চাই বহুত ভাল লাগিব, গম পাইছোঁ, কাৰণ খেলখন ভাল হ'ব, কাৰণ যিহেতু দুটা টিমে বহুত বহুত ভাল টিম। এতিয়া বাকী যিখিনি আহিছে অকণমান দেখুৱাই যাম আৰু, বাকী অলপ ভালকৈ ভিডিঅ'খিনি কণ্টিনিউ কৰিব পৰা নাই, তাৰ কাৰণে চৰি। বাকী এতিয়া বাকীখিনি কণ্টিনিউ কৰি যাম আৰু যিমানখিনি পাৰোঁ। এতিয়া ষ্টাৰ্টিংখিনি আপোনালোকক অকণমান দেখুৱাম, তাৰপিছত অকণ খেলখন উপভোগ কৰাম, তাৰপিছত প্ৰাইজ চাইজখিনি যি দেখুওৱা হ'ব সেইখিনি দেখুৱাবলৈ চেষ্টা কৰি থাকিম, চাই থাকোঁ। আৰু অলপ সময়ৰ পিছতে ফাইনেল খেলখন ষ্টাৰ্ট হ'ব, ফাইনেল খেলখন দেখুৱাম। এয়া বহি আছোঁ বৰ্তমান ষ্টেজৰ ওপৰত, এয়া মোৰ লগত শিবুৰা যোনে মোৰ লগত কমেণ্ট্ৰি কৰি আছে, এইফালে আমাৰ দাদা আছে মাইক ছেকশ্যনত, গোটেই যিখিনি আৰু গান বজা হওক আমাৰ মাইকৰ যিখিনি ছেকশ্যন, এই দাদাই কণ্ট্ৰল কৰি আছে প্ৰথম দিনৰ পৰা। দাদা ধন্যবাদ, বহুত ভাল লাগিল, যিহেতু আজিয়ে লাষ্ট আৰু কাইলৈ পৰা লগ নাপাম, আপুনি বেলেগ ফালে গুচি যাব, আমি ইয়াত থাকি যাম, গতিকে ভাল লাগিলে ইমান সহযোগ কৰিলে আপুনি, তাৰ কাৰণে ধন্যবাদ। আৰু এতিয়া অলপ পিছতে ফাইনেলখন ষ্টাৰ্ট হ'ব আৰু, দেখুৱাম অকণমান অকণমান, মাজে মাজে কমেণ্ট্ৰি কৰি থাকিব লাগিব, গতিকে অকণমান অসুবিধা হ'ব, তথাপিও মই যিমানখিনি পাৰি মোৰ ফালৰ পৰা দেখুৱাবলৈ চেষ্টা কৰি থাকিম, চাই থাকোঁ। এয়া আমাৰ ডিউটি দলৰ খেলুৱৈসকল, আৰু ইতিমধ্যে আমাৰ ডিউটি দলৰ সকলো খেলুৱৈ খেলপথাৰত আমি উপস্থিত হৈছেহি, আৰু ক্ষন্তেক সময় পাছতেই আমি আমাৰ চূড়ান্ত খেলখন অনুষ্ঠিত কৰিম, বাবাটোৱে বনাম বিজনেছ ইলেভেন। তো গাইজ, এতিয়া ইয়াত এটা বম ফুটোৱা হ'ব আৰু, আৰু এই বমটোৰ পাছে পাছেই শুভাৰম্ভি শুভাৰম্ভণি ফাইনেল খেলখনৰ, এয়া বম গৈ আছে ওপৰত। এই বমটোৰ লগে লগেই শুভ আৰম্ভণি হৈ যাব, এয়া বম ওপৰত গৈছে, এইটো আৰু ইয়াৰ লগতেই আৰম্ভ, লাইট কেইটা অন কৰা, লাইট কেইটা, লাইট কেইটা, খিলাড়ি গ্রাউন্ড পর পৌঁছ চুকে হ্যাঁ, ফিল্ডার্স আপনি জায়গা পে, ব্যাটসম্যান ওপেনার মৃণাল আর ধুনু স্ট্রাইক পে হ্যাঁ, মৃণাল নন স্ট্রাইকার পে ধুনু, আর ফাইনাল ম্যাচ কি পহলি ওভার কি পহলি গেম, আমি বোলার হার্দিক আর বেহতরিন গেম ইয়াহ পর এক রান মিলেঙ্গে ইয়াহ পর পয়েন্ট পে বিশাল পে নিকালা সুন্দর अभी वो तो मैच के बाद ही पता चलेगा कौन सा टीम, और ये मिला है साज और मिस भी नहीं करेंगे, लेग साइड की दिशा में बहुत बड़ा छक्का यहाँ पर मिलान के मैच से, और इसी के साथ ओवर की समाप्ति, पहले ओवर के समाप्ति के बाद 19 रन विनर के नुकसान पर, और मौका है कैच पकड़ने का, लेकिन हल्का सा स्लिप हुआ यहां पर कीपर, और मौका गवाते हुए, और ये मौका है, और बहुत ही बेहतरीन कैच पकड़ेंगे यहां पर, खूबसूरत कैच यहां पर बिल्कुल मेरे सामने, हमारे कमेंट्री बॉक्स के सामने बेहतरीन कैच यहां पर,
और पहला विकेट यहाँ पर गंवाते हुए बाबा टू एम मृणाल यहाँ पर वापस चले वापस पेविलियन की ओर। और अभी नया बैट्समैन आया है और आते ही फिर से शुरुआत किया है छक्के के साथ। हर मैच में पहले ही गेंद सीमा रेखा के बाहर निकालने में सक्षम। जी हाँ बिल्कुल बेहतरीन बल्लेबाज है मैलिंग और ये मौका गैप पे गेंद और एक चौका मिलेगा यहाँ पर बहुत बड़ा गैप यहाँ पर अच्छी बल्लेबाजी की निशानी यहाँ पर गैप ढूंढ के वहां पे चौका बदलते हुए अभी और ये बहुत लंबा हिट हमारे कमेंट्री बॉक्स के ऊपर से छक्का रन लेने की कोशिश और बहुत बढ़िया जीत यहाँ पर फाइनल मैच के विजेता रहे बाबा टू मेमोरियल बाबा टू एम यहाँ पर ये मैच जीत चुके हैं। बहुत बढ़िया जीत यहाँ पर जी हाँ और सेलिब्रेशन देखे वहाँ पर धमाका के साथ किस तरह से सेलिब्रेट करते हैं ताके फूटने सुनो जी हाँ वेस्ट इंडीज सेलिब्रेशन जी हाँ बिल्कुल। और यहाँ पर इसी के साथ इस बार का चैंपियन बाबा टू एम বর্তমান রানার্স আপ টিমর মেডেল প্রদান করা হয়েছে আর এতিয়া বিজয়ী দলের খেলোয়াড় সকলক মেডেল প্রদান করা হয়ে আছে। আজি আমার বটা বিতরণী সভার প্রথম তো বটা প্রদান করব ওলাইছো বেস্ট ক্যাচার রানার্স আপ দলের বিজনেস ইলেভেন দলের ঋতুপন আর ম্যান অফ দ্য ম্যাচ বটাটো লাভ করেছে সঞ্জু দূরক হাত চাপড়ে হব লাগে ম্যান অফ দ্য ম্যাচ ম্যান অফ দ্য সিরিজ বিক্রম রাওয়াত দুটা হাফ সেঞ্চুরি বনাবলে সক্ষম হয়েছিল আমি রানার্স আপ ট্রফি দলে আগবাহিম সব টিমৰ সকলো খেলুৱৈ মই অকণমান আগুৱাই আহিবলৈ অনুৰোধ জনালো। এই আমাৰ সন্মুখত বিজনেছ ইলেভেন আজি চূড়ান্ত খেলখনৰ ৰানাৰ্চ আপ এয়া সন্মুখত চেম্পিয়ন টীম বাবা টু এম তেওঁলোকক বটাটো লবলৈ অনুৰোধ জনোৱা হল। আর এয়া মোর লগত চ্যাম্পিয়ন টিম বাবা টু এমর অনার বড়া দা বললাম দেখাইছিল এবার আর বাবা টু যাওয়া বছর এবার চ্যাম্পিয়ন হয়েছিল এবার চ্যাম্পিয়ন কেন ভালো লাগছে খুব ভালো লাগছে খুব ভালো লাগে বহুত টাফ খেল আছিল আমার ভাল টিম আছিল কিন্তু মানে খেলখন সম্পূর্ণ হয়ে গেল আর মানে সেকেন্ড টাইম উইনার হয়েছে ভাল লাগছে চেষ্টা করিম নেক্সট টাইম আবার আনিম কাপটো ভাল লাগিল ভাল লাগিল আর কংগ্রেচুলেশন চাকরবার উইনার এই বছর রাখো দুই বছর লাগাতার আর আশা আছে যে অহা বছর আনিব তিন বছর লাগাতার আনিব আর ইয়াতে আমার জামুগুড়ি হয়ে থাকা খেলখনের শেষ হয়েছে বড়ুয়া এম সরি বাবা টু এমে জয়লাভ করেছে পুনর্বার যাওয়া বছরে জয়লাভ করেছিল এখন খেলত আর এইবারও জয়লাভ কর আর বর্তমান গ্রাউন্ডত কোনো মানুষ নাই সব শেষ বটা বিতরণী অনুষ্ঠান শেষ সব শেষ আর এটা বাজি আছে রাতেপার 4:30 আপনাদের ভাবক কিমান রাতে হয়েছে রাতেপা বোলে হল অল্প পিছত পোহর হব আধা ঘন্টামান পিছত আর আমি এতিয়াহে ঘর যাম তাকো অকমান দেরি হব কারণ তো এটাও অকমান কাম বাকি আছে খেল শেষ সব শেষ ইয়াতেই
মোৰ ভিডিও হেক গটিকে আজি মই ভালকে ভিডিওটো কৰিব নোৱাইলো বিকজ বহুত কিবা কিবি কৰি থাকিব লগা হৈছে যেতিয়া কমিটিৰ লগত জড়িত হৈ থকা কাৰণে কমেন্ট কৰি আছো স্কোৰ কৰি আছো কেতিয়াবা এম্পায়াৰিং কৰিব গৈছো যিহৰ কাৰণে মই ভালকে মানে ভিডিওটো বনাব পৰা নাই যিমানখিনি পাৰিছো মোৰ ফালৰ মই বনাইছো যেতিয়ালৈ অহা বছৰ আকৌ নতুন খেল আহিব ইয়াতে ভাল খেল হ'ব আকৌ অহা বছৰ আমি আৰু ভালকে পাতিবলৈ চেষ্টা কৰিম আৰু ইয়াকে কৈ পেলাই ভিডিঅ'টো হেক কৰিছোঁ আৰু যদি ভিডিঅ'টো ভাল লাগিছে তেন্তে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু যদি মোৰ চেনেলে প্ৰথমবাৰ চেনেল ছাবস্ক্ৰাইব কৰিব আৰু নটিফিকেশ্যন বটন দবাব নাপাহৰিব চ' ইয়াৰ বাবে এটা সন্মাইছোঁ লগ পাম নেক্সট ব্লগত বৰ সোনকালে তেতিয়ালৈকে বাবে টিকেট কিনিবলৈ নাথাকে যাওক।